আজি নকৰিবি বিশ্রাম অপৰাধীৰ তপালি আজি হ'ব পতন অনিয়ম আৰু অনীতিৰো হ'ব আজি দমন অসুৰৰে পৰিণাম কানুনৰে অভিধান সকলোৰে সমিধান বেহৰবাৰী আউটপোষ্ট বেহৰবাৰী আউটপোষ্ট বেহৰবাৰী शंभु मेरा भूला है भंडारी करे नंदी की सवारी शंभुनाथ रे शंभुनाथ रे ओए तो पेपर पढ़ी आसो गानो गाय आसो तुर की प्रॉब्लम हो से ना प्रॉब्लम हो ना कि तो गाय आसो न क्यों ओ सिंबल बिचारी की सिंबलर कथा कोई आसा हे आपुनी नकयनु केले आपुनार सिंबल तु की सिंबल थाकिबो मु हे तु सिंबल सगे शिवलिंगय होबो क्या तो मोटा मानु नहय एरा हसाय गयसने एकदम हसाय कइसु सा सगे किमान डिस्टर्ब मेंटेन को बडिसे कोविड 19 ने একে ইটোয়ে হিটুকা গা ঘেলা একেবে টেন টেন নাটিনে টাটিটেন নাটিনে কোনে কোনে নাচিছে এ কানামলম কাক বকিব সা একেবে গুটতে খুপায় নাচিছে হয় নেকি হয় সা ও সুস্মিতা ওই নাই হুয়া ও নাই হুয়া নাই হুয়া তো এটো আরটির অ্যাকচুয়াল স্টেপ নহয় তো এতিয়া আপনি হে মানে অ্যাকচুয়াল স্টেপ জানে ও জানো তো সাবা সাউন্ড দেখাও মিউজিক মোৰ ৰুমলৈ আহক শুনো গাৰছে দুনিয়া বালো বুৰি নজৰ না হম পে ডালো শুনো গাৰছে দুনিয়া বালো বুৰি নজৰ না হম পে ডালো চাহে জিতনা জোৰ লগা লো সবচে আগে হোংগে হিন্দুস্তানী हमने कहा है जो तुम भी कहो हे सिंबल तो की कोक ना की हो सिंबल हिरी माने डॉलर सिंबल कुन डॉल कुन तो पॉलिटिकल पार्टी ता पुनी जॉइन करी से सिंबल तो खुदीसु पॉलिटिकल पार्टी डरा मौ क्या जॉइन कर तैने होले नू गान क्यों गाया से बायन की वेती तो सूती सूती खुश घुरी बहागत को पवानी खूब पर गुजिम टुक ओ ये मौनु की बोल का था तो कोलो जीतू रखी सुखे तू है कोसु पिसियो कौन ईमान दिनों मुरत थाना लो यही से आही ड्यूटी को था भाभी बोला गया ने आरोटी नासी बोला गया ऐसा होय तो कुंडु ना था तू ना ड्यूटी तू तो मज़ा बामुकी लुला बना लगे ना हाँ बामुकी लुलुआ ना ही ठीक है कोई से मौ होला एको नज़ानी এটো বয়সত দুই একোপ নাচিছো সেইটো বেলেগ কথা আছে কিন্তু পুলিচ মুখাই যে চবৰ আগত নাচিছে সমাজে জানো চবকে আজি পৃথিৱীত যিটো সৰু লৰা বুলি আকৌ এৰি নিদিম মই একদম এহাই নিদিব চা নহলে মই বেয়া হৈ যাম সৌলাটোকে ইমান খাচি দিছে বুঢ়াটোক কিমান দিব আৰু আহি ক'ত ফচি গলো দেখিছেনে বাৰু ছাৰ দশা বেয়া চলিছে মোৰ দশা ঠিকে আছে কৰ্মফল এইবোৰ হয় লাজ পোৱা নাই শলাগিবলৈ ডাক চাহ তোলে বেয়াহে লাগিছে বুঢ়া বয়সত কিয় চাহে যে ভিতৰত ফালনটো দি আছে আও বা কা কা ফালন পৰিছে ঈশ্বৰেহে জানিছে আও হৰা মোক যদি ছাৰে মাতিনি কিবা কয় মই আকৌ তোমাৰ অংক বেলেগ কৰি দিম এই সা আকৌ কি কৈছে ঠিক কথাই কৈছো এ কিহৰ ওচৰত কিহৰ ওচৰত তুই যদি ফাগলৰ নিচিনা নাচি নাচি ছাৰৰ ৰুমত নাযা তেনেহলে এতিয়া এইটো চিটুৱেশ্যনে নহয় কি চিটুৱেশ্যন
কি হল রয়ে আছে যে ডিসিশন লই পেলালো আর স্যার কি ডিসিশন স্যার দুর্গা পূজা আর না চাও কিয় আর উঠি না সে যে গালি শুনিল দুর্গা পূজা চাবলে কত সাহস হব আর কিয় হাঁহিছে আপুনি কিয় হাঁহিছে আপুনিনো কিয় হাঁহিছে সেইটো কওক আপুনি হাঁহা দেখিয়ে হাঁহিছো আপুনি কিয় হাঁহিছে কওকচোন এ কাক যে কি যে কথা কিছুমান কয় নহয় সহি মৰাই নাই মাৰিম আৰু এতিয়া আহিয়ে যে চহীটো মাৰি ল'ব লাগে সেইবিলাক কাম ধান্দা নাই ন ছাৰক কৌতুক শুনাই আছে Don't behave like this, day. Why don't behave like this? I behave like this. Mind it. It's a thana, not a circus party. You laughing, but with sir together, and are not laughing. I says, please give up your joking and on your duty, mind it. Hey! Konuai mai bo, paazi tu etu, kula koise. Khuddho ke kulo ne bhul ke kulo. কিয় ফেকুৰি আছ ধত পাজিটো এটো কি হলনো কোনোৱাই কোনোৱাই মাৰিছে কিয় কান্দিছ ক নিজে হলে বনি গৈছে লোকক বনাবলে পাহৰি গৈছে মই কি বনি গলো তোক কি বনাবলে পাহৰি গলো নিজে তো ইংলিছত বনি গৈছা আমাক অসমীয়াত বনাব পাৰিছা বনাই দি আপুনি ইংলিছটো টেপচা কক মই অসমীয়াটো টেপচা কৰিম আৰু দুইটা চেপাত চেপাতকে ৰাজ্য শাসন কৰিম আহক চা বল কালি নাহিলা হবলা নাই তুমি নাহিলে থানাখন একেবাৰে ঠাণ্ডা হৈ থাকে কিয় আমি নাহিলে কি থানাত বৰফ পৰে নেকি নাই তেনেকুৱা বুলিয়ে ভাবিব পাৰা তুমি থাকিলে মানে থানাখনত এটা গৰম এটমস্ফিয়াৰ ক্ৰিয়েট হয় সুসরাই নিজ এতিয়া ফিস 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 খরি সৌকার আগত চিকেন তন্দুরি বয়াই দিম না তেতিয়া আরো এটমসফিয়ার বাইরে যাইব হলি হলি বা মানুষ জনের কোয়া কথাও তেন কোয়া গরম দেই গোরা স্যার কথার গরম বাসি থাকিব না লাগে কাম বিলা কেনেকে করিবা সেটু ভাবা কামে দিয়া নাকি এটা কথা আগতেকে ভাবিনু কি লাভ সা প্রথম কথাটো হৈছে আমি যদি অসমীয়া ভাষাটো ভালদৰে ক'ব আৰু লিখিব নেজানো তেতিয়াহ'লে আমি মৰি যোৱাই ভাল কাৰণ অসমীয়া ভাষাটো হৈছে আমাৰ মাতৃভাষা আ পিতৃভাষা এই পিতৃ নামৰ কোনো ভাষাই নাই আচ্ছা গতিকে তোক মই প্ৰথমে শিকাব লাগিব স্বৰবৰ্ণ সেইকাৰণে যে মই পুলিচত টিউচন ল'বলৈ মন নাছে কিয় মই কৈছো অসমীয়া ভাষাৰ কথা আপুনি কৈছে চুৰৰ কথা চুৰৰ কথা মই কেতিয়া ক'লো এতিয়া যে কৈছে চুৰৰ বৰ্ণ চুৰৰ বৰ্ণ নহয় নালাগে তই এটা কাম কৰ তোৰ মূৰটো ইয়াত পাতি দে মই মাৰি ফালি ভিতৰত সোমোৱাই দিওঁ এতিয়া আপুনি চাওক প্ৰায় শিল্পীয়ে এতিয়া ভাগে ভাগে পলিটিক্সত জইন কৰিছে এতিয়া সেই ভাগ ভাগ হোৱা শিল্পীসকল একেখন মঞ্চত একেলগে সমবেত সংগীত গাবনে আপুনি কিন্তু বহুত দিনৰ মূৰত আজি লাখটকীয়া এটা কথা ক'লে এইকেইদিন মানে ডেইলি পেপাৰত গায়ক গায়িকাৰ ফটো ওলাই আছে যে সেইকাৰণে গাবলৈ মন গলো আমাৰো গান গাব খুব মন যায় জানা গোৱা আকৌ তেনেহলে আমি অকলে গাব নাজানো নহয় তুমি কোৰাছৰ শিল্পী কোৰাছৰ শিল্পী মানে
কেবাজনো গায়ক গায়িকাই যেতিয়া একেলগে সমবেত হৈ গায়, সেইটোকে কোৰাস বুলি কয়। সমবেত সংগীত চাগে আৰু শুনিবলৈ নাপামে। কিয় বা? আগতে যে অনুষ্ঠান হলে যে ছাৰ প্ৰথমতে যে সমবেত সংগীতেদি আৰম্ভ কৰে, ইমান ভাল লাগে শুনি। হয় দিয়ক, এতিয়া আৰু এইবোৰ অতীতহে হবগে। এই কিয় অতীত হব? সমবেত সংগীত গাবলৈ শিল্পী কত পাব? শিল্পীৰ হবলৈ অভাৱ হৈছে নাই হোৱা, কিন্তু ভাগ ভাগ হৈছে। মানে এতিয়া আপুনি চাওক, প্ৰায় শিল্পীয়ে এতিয়া ভাগে ভাগে পলিটিক্সত জইন কৰিছে। এতিয়া সেই ভাগ ভাগ হোৱা শিল্পীসকল একেখন মঞ্চত একেলগে সমবেত সংগীত গাবনে? আপুনি কিন্তু বহুত দিনৰ মূৰত আজি লাখ টকীয়া এটা কথা ক'লে। লাখ টকাটো মই বাদেই দিলোঁ, টকা এশ দিয়ক, ফল মূল কিন্তু ব্ৰতত আছোঁ। খুজি খাব নাপায়, কিন্তু কোনেও খবৰো লোৱা নাই যে। এতিয়া মানে তুমি মোক মাতৃভাষা শিকাবা? সিদিনা পদকেইটা শিকাইছো, পাঁচ প্ৰকাৰৰ। কাৰণ অসমীয়াটো হৈছে আমাৰ মাতৃভাষা। জানো মই, এইটো ভাষা যদি আমি ভালকে নাজানিছো, আপুনি মই যে ভাল সেইটো জানো। এতিয়া আজিনো মোক কি শিকাবা? আজি শিকাম চোৰ বাচ। কি চোৰৰ? চোৰ বৰ্ণ। চোৰ বৰ্ণটো কিয়? মানে অসমীয়া ভাষাটো যোৰ পৰা আৰম্ভ হৈ যে, যোৰ পৰা আৰম্ভ হৈ অলগদ্ধটো এইটো এইকেইটাক ব্যঞ্জন বৰ্ণ বুলি কয়। আগতে স্বৰবৰ্ণ আৰু ব্যঞ্জন বৰ্ণ কি সেইকেইটা শিকি লোৱা, তাৰপিছত মোক মাতৃভাষা শিকাবলৈ আহিবা। মই মানে একোৱেই নাজানিছো। নাজানা তো? কেতিয়া মই তোক মূৰ্খ বনালো? সেই নগিনী বাইদেউ মোক কৈছে, মই যাতে চোৰ বৰ্ণটোৱে নাজানিছো, মই আকৌ পা শিকিছো। মই শিকাই দিম, শিকাওক। স্বৰবৰ্ণ হৈছে যিবিলাক বৰ্ণ উচ্চাৰণ কৰিলে আমাৰ শ্বাসবায়ুৱে মুখৰ ভিতৰত খুন্দা নেমাৰে, সেয়াই স্বৰবৰ্ণ। অকণমান চমুৱাই বুজাব। মানে যিবোৰ বৰ্ণ যেনে অ উচ্চাৰণ কৰোঁতে বায়ুটোৱে মুখত খুন্দা নেমাৰে, সেইটোৱে স্বৰবৰ্ণ। ক কি চাইছ? কি চাই আছন? হাৱাটোৱে ক'ৰবাত খুনি আছে নেকি চাইছো। এইবাৰ ক হ্ৰস ই আকৌ ক হ্ৰস ই ক হস্য। গুড মৰ্নিং তৰাবা। গুড মৰ্নিং। আপোনাৰ কাৰণে বস্তু এটা আনিছো। কি আনিছ? এক মিনিট। নেমু কি আনিছ? টেনচনত। টেনচনত নেমু দিছ? গৰম পৰিছে যে, চৰবত বনাই খাব আপুনি। থেংক ইউ চ' মাচ। ৱেলকাম। ওহো, মই বেয়া কাম কৰিলো নেকি বাৰু? কৃষ্ণ কি ৰদ মাৰিছ? ঐ ৰখ ৰখ ৰখ, ক'ত যা? এই লেডিজ পুলিচ গৰাকীক লগ কৰি আহো। চেনিটাইজাৰ মাৰ। আৰে মই মধ্যবিত্ত ঘৰৰ ল'ৰা, যা তা কাম নকৰো, আৰু লেডিজ পুলিচ গৰাকীক লগ ধৰিব লাগিলে, চেনিটাইজাৰ কিয় মাৰিব লাগে? ঐ লেডিজ পুলিচ গৰাকীক লগ কৰাৰ কাৰণে চেনিটাইজাৰ মাৰিব কোৱা নাই, তোৰ নিজৰ গাত মাৰ ল। দে কি হ'ল? নাইচ টু মিট ইউ। ঐ শুনচোন, কি মিট ইউ এগেইন পাগল?
আরে একটিং রসগোল্লা কত পাম পকেট ভর্তি তো পয়সা নাই মাথা ভর্তি মো টেনশন হয়ে আছে ভাই মোহন কি হল মুখর মারবুল নাই যে মো অথনে পাই সুয় বনে মাতি আছে আপনি হে নুশুনিছে কোন মাতিছে মই একো শুনা নাই সুয় বনটো চা মাতিলে নুশুনিছে চালেহে গম পাইছে চালেহে গম পাইছে মানে মানে সুয় বনটো মাতিলে কেতিয়া হাতে বেলেগত টাচ নকৰিছে প্রভু তোমাক এখন শৰাই আগবঢ়াইছো প্ৰভু গুৱাহাটীখনত যেন কিবা এটা গণ্ডগোল লগাই দিয়া প্ৰভু কৃষ্ণ একো নোৱাৰিলেও সুন্তিনাহঁতৰ ঘৰখনকে যেন কিবা এটা গণ্ডগোল লগাই দিয়া প্ৰভু কিবা এটা কৰা প্ৰভু চোৰ ডকাইত নহ'লে বোমা বিস্ফোৰণকে ঘটাই দিয়া প্ৰভু মুঠলৈ কিবা এটা কৰা প্ৰভু ৰাজীৱ টেনচন জমনি আজিলৈকে এটা কেচো পোৱা নাইকিয়া সেইকাৰণে আপোনালোকৰ ঘৰত কিবা এটা ঘটিলে কোনেনো কৰিলে সেই ইনফৰমেচনটো গোটাব পাৰিম মোৰ চাকৰি কথা আছে নহয় তই মোৰ ঘৰৰ অমংগল চিন্তা কৰি চাকৰি বচাবলৈ আহিছ অকণমান সময় দে মই আজিৰ ভিতৰত ব্যৱস্থা কৰি আছো ব্যৱস্থা মানে কি হ বোমৰ ডকাই দি ৰাম কিনো ভাবি আছে কওক না কেকেদা নেমু টেঙা ন আচ্ছা মোক এটা কথা কচোন তই তই কেতিয়াবা কাপোৰ মেলি থোৱাৰ পাছত সেই কাপোৰ কাটি থোৱা দেখিছিলি নেকি নাই দেখা তোৰ সৰা চুলিবোৰ তই ক'ত থ একে জেগাতে থওঁ তাৰ পৰা নাইকিয়া হৈছে নেকি নাই হোৱা মানে কি হয় এই নেমু হ'ল যাদু মন্ত্ৰৰ সৰবৰাহকাৰী ফল আৰু লগতে যদি মাইকী মানুহৰ পিন্ধা কাপোৰ চুলি কোনোবা বেয়া মনৰ মানুহে পায় যাদু কৰিব পাৰে এইবিলাক বিশ্বাস নকৰো তেতিয়াহ'লে দৰাটো ওলোৱাৰ সময়ত ধুতিখনত পিং এটা মাৰি কিয় পঠিয়াই মা হালধি খানা গামোচাখনত চুৰি এখন কিয় বান্ধি থৈ দিয়া পথাৰত গৰু পোৱালি হেৰালে পতা গুটিটোত পাচি দি কিয় ঢাকি থৈ দিয়া হয় হয় এবাৰ আমাৰ খুৰাহঁতৰ পিৰালিত এই ঘোঁৰাৰ খুৰাত থকা এই লোহাকণত কিবা এটা তাবিজ পুতি থৈ গৈছিল তেতিয়াৰ পৰা কম অশান্তি সিহঁতৰ ঘৰত অশান্তি একদম এতিয়াৰ পৰা তোৰ হ'ব অশান্তি
তোর পৰা চিন্তামণি কিবা এটা বিচাৰি আছে কি বিচাৰিব মোৰ পৰা মই নাজানো কাৰণ তয়ো অকলে থাকো হিউ ডঙিয়া লৰা গিৰিয়ৰ থাকে বৰদাৰ তো কাবু কৰিবলে হিটো নেমু টেঙাটো দিছিল তই সুইছ সুইছ এতিয়া তোৰ অশান্তি হ'ব তই খাবলে লবি চিন্তামণিলে মনত পৰিব হুতে চিন্তামণিলে মনত পৰিব তোৰ দৰমহাৰ পইচাটো চিন্তামণিৰ একাউণ্টত ভৰাই দিবলে মন যাব এইবিলাক সব এটা ব্লেক মেজিক চিন্তামণিয়ে তোক কাবু কৰিবলৈ বিচাৰিছে চোৱা জানো জানো কি হৈছে ন একো হোৱা নাই তেতিয়াহ'লে ইয়াত কি কৰি আছে আপুনি ৰেগুলাৰলি মাছ পুঠি খোৱাটো কৰক ব্ৰেইনৰ কালচাৰটো অলপ বাঢ়িব নিব বুলি আপোনাৰে চাগে কিবা বেয়া ৰিজাল্ট আহিব